গুড মৰ্ণিং গাইজ, আজি চাহ একাপ আৰু বিস্কুট দুপেকেটৰ লগত আপোনালোকৰ লগত ৰাতিপুৱাটো ষ্টাৰ্ট কৰিছোঁ। টি আৰু হাফ বিস্কুট চানফিছ বিস্কুটৰ লগতে গুড মৰ্ণিংটো ষ্টাৰ্ট দিলোঁ আৰু চাই যাওক। তো আজি মই খাম কেৰেলা আলু, ৰাতিৰ কাৰণে বনাই ল'ম। এলা লাগে ৰাতি, এলা নালাগে বাৰু, মোৰ এনেই বনাবলৈ মন নাই, গেছো পৰ আছে, সেইকাৰণে ইমান পৰুৱা চাইডে চাইডে। আজি মই খাম কেৰেলা, পকি যায়, যোৱাকালি আনিছোঁ কিন্তু এইটো কালাৰ য়েল্ল' হৈ গ'ল, দেখিছেনে? কিবা এটা ভাবি থাকোঁতে মানে কিমান কাটি দিওঁ, আলু অকল দুটা দিম ভাবিছিলোঁ, এই ঢেৰ কাটি দিলে একো নাই। আৰু ইয়াতে মই পিঁয়াজ নিদিওঁ, পিঁয়াজ মই এনেকুৱা ভাজিত খাই বহুত বেয়া পাওঁ, আলু ভাজিয়ে হওক বা কিবা এনেকৈ কেৰেলা চেৰেলা ভাজিয়ে হওক, মই পিঁয়াজ লগত দি নাখাওঁ, বেয়া পাওঁ। আৰু কাচকলটো যে ইমান দিন গৈছে, খাব লাগিব। তো এয়া চব্জি কটা হৈ গ'ল, কেৰাহী বহালোঁ, ভাতো বনালোঁ। তো এতিয়া বনাইলোঁ। হেই গাইজ, পঢ়ি উঠি মেলি মই ভাত পানী খালোঁ, তাৰপিছত গা পা ধুলোঁ, নহয় গা পা ধুই কাপোৰ চাপোৰ ধুই ভাত খাই জাষ্ট উঠিছিলোঁ, ফোন এটা আহিলে মানে মোৰ এইকেইদিন কি হৈছে, পাৰ্চেলৰ ওপৰত পাৰ্চেল, আজি টোটেল পাৰ্চেল কি কি আহিলে আপোনালোকক ক'ম, দেখাম, গোটেই পাৰ্চেলে আহি আছে। এতিয়াও পাৰ্চেল এটা আহিলে, গোটেই পাউডাৰ চাউডাৰ মুখলৈ লৈ আনিলোগৈ। তো বস্তুটো কি আপোনালোকে লগতে চাওক, হয়নে গাইজ? বস্তুটো হৈছে এয়া, কি বস্তু আপোনালোকে এনে গেছ কৰি চাওক, এয়া বস্তু ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ। অনবক্সিং কৰেগা হম লোক, ইচকে চাতি কৰেগা, মেৰে পাছ তো কেচি চেচি কুছ ভি নেই হে, মস্ত ডাঙৰ এই কটাৰীটোৰ পৰা কাটিম এতিয়া মই। অনবক্সিং কৰতে হে গাইজ, ও মাই গড, কিন্তু ভালিয়ে গ'ল, ৰিটাৰ্ণ কৰিবলগীয়া নহ'লে হৈছে। আৰু এতিয়া মই এইটো কি বস্তু চাওক, কওকচোন কি বস্তু চাওক না, মোৰ কভাৰটো চাই কিন্তু মই কি অৰ্ডাৰ দিছিলোঁ, এইটো যেন মোৰ লগা নাই, কিবা সৰু ল'ৰা ছোৱালীৰ কিবা খেলা বস্তু গোটেইহে লাগিছে। এইটোৰ পৰা খুলি চাওঁ ভিতৰৰ বস্তুটোনো কি, মই এতিয়ালৈ চোৱাহি নাই নহয়, চাওঁ ডেমেজ নহ'লে হয় আৰু পাই ভগ। এয়া মই বিচনাত মোবাইলটো থৈ ল'লোঁ, ৰিস্ক আছে পৰিবও পাৰে। এইটো কমপেক অৰ্ডাৰ দিছিলোঁ, বৰ কিবা নহয়, এই ফ্লিপকাৰ্টত মানে কিবা অফাৰ দি আছিলে, কোম্পানীটো কি চাওঁ মই, এনেই কম্পেক চম্পেক নলগাওঁ, এনেই ইমাৰ্জেঞ্চি কেতিয়াবা লাগে বুলি আৰু নাই দেই, কেনেকৈ অপেন কৰি দিওঁ, ডেমেজ। পইচা লছ, চাওক পাউডাৰ ডেমেজকৈ আহিছে, গোন্ধটো ভালে আছিলে ডেমেজ কিন্তু মালটো। তো গাইজ, গোটেই ডেমেজ প্ৰডাক্ট আহিলে, ডেমেজ বস্তু আহিলে। মই এনেই ভাবিছিলোঁ বাৰু কম্পেক মই অনলাইনকৈ অৰ্ডাৰ কৰি পোৱা নাই, দিছোঁ এই কিবা মাহঁতক মই অৰ্ডাৰ কৰি দিছিলোঁ, বহুত ধুনীয়াই আহিছিলেগৈ, কিন্তু এইবাৰ এইটো প্ৰডাক্ট পুৰা বেয়া। ফাৰ্ষ্ট টাইম মোৰ বাৰু অনলাইন মানে এনেকৈ অৰ্ডাৰ দিয়া বস্তুৰ ভিতৰত মানে ফাৰ্ষ্ট টাইম মোৰ এনেকুৱা হৈছে, মনটো বেয়া হৈ গ'ল পাই বহুত। এইটো মানে মই নিকিনোৱেই, এনেকুৱা মেকআপৰ বস্তু মই কিনি, এনেকুৱা ক'বলৈ গ'লেতো মই 10 টকীয়া পঞ্চ পাউডাৰ লগাওঁ, মিছা নকওঁ। বাৰু ক্ৰীমটো মই ভাল লগাওঁ, লেকমিৰ লগাওঁ, লেটকৈ উঠিলোঁ আজি, অকণমান পঢ়াটো অলপ কম হ'ল, গাৰো ধুইছিলোঁ, এতিয়া বৰষুণে দি মানে কি দিব, ওপৰত ৰদাই দিম বুলি ভাবিছোঁ, কি হ'ব ভগৱানেহে জানে। ডেমেজ কম্পেক্ট কাট ডেমেজ পাউডাৰ দেখোঁ, এই স্কিনতে ভালনে বেয়া মই ট্ৰাই কৰি চাইছোঁ, কাৰণ যিকোনো আমি কিবা ক্ৰীম বা কিবা লগাওঁতে এইটো ইয়াত ট্ৰাই কৰিব লাগে, যদি ইয়াত কিবা ৰিয়েকশ্যন কৰে তেতিয়া লগাব নালাগে, ইয়াত আৰু ডিঙিটি অলপ ফুলোঁ। তাৰপিছতে উঠি মই ভাবিলোঁ কি বনাওঁ, পিঠা অকণে বনাই ল'লোঁ আৰু খাবলৈ মন গৈছে, শুই উঠি কিবাকিবি খাবলৈ মন যায় হয়নে। এয়া চেনি গোটেই পৰুৱা পৰুৱা হৈ আছে, আৰু এয়া চাহ বহালোঁ, পিঠা আগতে বনালোঁ, আৰু এই আটাটো বান্ধি থৈ দিওঁ ক'ৰবাতে, লগতে ল'লোঁ কেচআপ, ইমানে আৰু। তো গাইজ, মই এতিয়া ওপৰলৈ গৈ আছোঁ, বতৰটো ইমান এটাতো ভাল নহয়, তথাপিও মই ওপৰলৈ গৈ আছোঁ, কি হাতত লৈছোঁ দেখাই আছোঁ ৰ'ব। এই গাৰুটো মই ধুইছিলোঁ, কৈছিলোঁ যে গাৰু ধোৱা, কি গাৰু ধুইছোঁ বুলি, ওপৰত আহোঁতে আহোঁতে মানে উশাহ নোপোৱা হৈ যাওঁ মই, ওপৰত যথেষ্ট গৰম আছে, অথনিৰ পৰা দিয়াহেঁতেন চাগে অকণ শুকালেহেঁতেন, নুশুকায় বাৰু, বৰষুণ দিবও পাৰে ক'ব নোৱাৰোঁ, কিন্তু ইয়াতে শুকুৱাই দিওঁ ন। ও মা, মোৰ গাৰুটো ফুটা হৈ যাব নি আকৌ, ৰদ নাই বৰষুণ নাই, ভাল লাগিছে আকৌ ন ওপৰত আহি, চুলিখিনিও শুকাই যাব চাগে মোৰ এইখিনিতে।
নহলে ৰুমত থাকিলে মোৰ চুলি শুকাতে গধূলি লাগি যায়। চুলিখিনি বহুত পাতল কিন্তু দীঘল আছে যে ইমানো নহয় বাৰু, শুকাই যায়। কি নুশুকায় ৰুমত, এতিয়া ইয়াত শুকাই যাব চাগে। অলপ ইয়াতে বহুচোন, মই য'ত বহি আছো ন একদম কিনাৰত বুলি দেখিব মানুহে তলৰ পৰা চালে। মই কিন্তু কিনাৰত, কিন্তু তলৰ পৰা চোৱা মানুহে একদম মই যেন মই কিনাৰতে থিয় হৈ আছো নিচিনা দেখিব। খেতিৰকা খিলাৰি খেলিলে এইকেইটাৰ পৰা জাপ মাৰিব দিব চাগে ন, ইমান ওখ দেখিছেনে, জাপ মাৰি দিওঁ নি পাৰিব আকৌ। মই ইমানো মোৰ ভয় নালাগে, সাহস আছে মোৰ, ভাল লাগিছে ওপৰতে। এতিয়া ইমান ৰ'দ দিছে বুলি মই ৰুমত থাকোঁতে ভবা নাছিলোঁ, বাট ৰ'দ দিছে। ওপৰত আহি গম পাইছোঁ ধুনীয়া ৰ'দ দি আছে। মানে মই আই এম টনিকা মেৰি, মোৰ বহুত কভাৰ বনাবলৈ মন গৈ আছেগৈ কিন্তু উপায়টো নাইকৈ, মই কভাৰ বনাব নোৱাৰোঁ এইকেইদিন। কিবালৈকে চাওঁ ছেপ্টেম্বৰ মান্থলৈকে, এতিয়া যাওঁ মই তললৈ, গৰম লাগিছে ওপৰত ৰ'দ। এতিয়া তললৈ গৈ আছোগৈ, টুক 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 টুক। এনাৰ্জি লছ হৈ যায় এইটো খোজকাঢ়ি দিলে। আৰু আপোনালোকক দেখাম হা, ইয়াতে মানে ল'ৰা এজন আছিলে আমাৰ লগৰৰে হ'ব, ইমান ধুনীয়াকৈ ল'ৰা মানুহ হয়, ইমান খোপা ফুল লগাইছে, দেখাই আছে ৰ'ব দেই। এইখনে চাওক না, এইখনে চাওক, গোটেই ফুল, বহুত ফুল লগাইছে। মই ছোৱালী মানুহটো হয় একো এটা লগোৱা নাই। কিবা এইটো নয়নতৰা ফুল লগাইছে, ধেৰ ধুনীয়া ধুনীয়া ভেৰাইটি ফুল, মোৰ লগাবলৈ মন যায়, মোৰ হাতত ফুল কিন্তু নহয়। ভিত থাকোঁতে থাকোঁতে মোৰ নিজে নিজে কিবা জমনি এটা লাগিলে, আপোনালোককো কৈছোঁ দেই কি জমনি লাগিলে, দেখাইছোঁ ৰ'ব দিয়ক। ইয়াত লিখিছে হা সমাজ ছচাইটি, আৰু ইয়াতে লিখি দিছে সমাজৰ অৰ্থ আৰু বৈশিষ্ট্য আদি প্ৰথম অধ্যায়ত আলোচনা কৰা হৈছে বোলে। আৰু মানে নকয় আৰু, এই আৰু লিখি নিদিয়ে, মানে কিমান কঞ্জুচি, মানে কাগজ বেছিকৈ যাব, চিয়াহী বেছিকৈ যাব, বেছিকৈ টাইপ কৰিব পাব বুলি, ধেত্তেৰিকা কি ন, আৰু এবাৰ কৈ নিদিয়ে হেনো। গাইজ পঢ়ি আছিলোঁ, এতিয়া মোৰ ভোক লাগিছে, পানী উলিওৱা হোৱা নাই, এতিয়া মই বিস্কুট বটলটো ল'লোঁ, পানী ল'লোঁ, মই খাম। এইপিনে মই পঢ়ি আছোঁ আৰু এইপিনে বিস্কুট আৰু জাক আছে, পানী মানে পানী আৰু বিস্কুটকে খাম। চাহ বেছি খাই থাকিলেও গেছ হৈ যাব। বিস্কুট খাই লওঁ মই, কি বিস্কুট জানে, হাফ হাফ বিস্কুট। মই মানে বিস্কুট ইমানকৈ নাখাওঁ, সেইকাৰণে এইটো বিস্কুট যে ভাল পাওঁ, সস্তীয়া হ'লেও মানে এইটোকে সেইকাৰণে খাওঁ। গাইজ মই এতিয়া পেট ভৰাই বিস্কুট খাই ল'লোঁ, মানে বেছি খোৱা নাই, পাঁচটাতে মোৰ পেট ভৰি যায়। এতিয়া আকৌ পঢ়িব বহিম, এক্সাম বহুত ওচৰ চাপিছে, ভিডিঅ' বনাই থাকিলেওতো নহ'ব, পঢ়া মেইন হয়নে। যদি ৰিজাল্টটো ভাল হয় আপোনালোকক কমকৈ, বেয়া হ'লে নকওঁগৈ দেই, পঢ়োঁ এতিয়া। তো গাইজ মই এতিয়া ভাত খাবলৈ ল'লোঁ আৰু ভাতটো খাই লওঁ। ইয়াত আছে আলু কেৰেলা ভাজি, ইয়াতে যোৱাকালি আচাৰ লৈ আনিছিলোঁ, আচাৰ আছে আৰু এইখিনি চব্জি, ইয়াতে ভাত, এই খাই লওঁ দিয়ক। আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰি মাৰোঁ। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। বাই বাই, গুড নাইট।